কত মোট সাদা বিড়ি এটা গেছে চলে নাকি না না কেন চলে অফিসের ভিতরে থাকে অফিসে ইয়াতে থাকে তারপর এই এই আড্ডা পর ইয়াতে চলে আড্ডা তো লোকরে ঘরে তো না গাড়ি তো বস্তু তো মনে হয় মানে বিনের করে ঠিক আছে সফিনা ইত্তালা লেকিন যে বিড়ি তো খুলে খায় হ্যাঁ বিড়ি তো খুলে খায় ইমান পলম হ'ল যে পলম নহয় মানে আমি ইয়াতে আছোঁ আমাৰ একচুৱেলি আলাইমেকৰ এটা মিটিং আছিলে তাৰ কাৰণে আমি যোগাৰ যোগাৰ কৰি আছোঁ এঘাৰটা বাজিলে এতিয়ালৈকে চাৰে দহটা বাজিছে হ'লেও প্ৰেজেণ্ট নাই যে কোনো প্ৰেজেণ্ট আমাৰ একচুৱেলি ষ্টাফ নাই আৰু দুজন আছিলে আমাৰ এছ ডি আছিলে আমাৰ আৰু এখন ফাৰ্ম আছে আমাৰ আলাইমেকৰী হয় তাতে আজি আমাৰ চেণ্ট্ৰেল বৰ্ডৰ পৰা মিটিং আছে এৱাৰনেছ কেম্প হয় তালৈকে গুচি গৈছে মানে কিন্তু স্থায়ী কৰ্মচাৰী কেইজন দুজন মানে এতিয়া কিবা কিবি আছে চাগে ক'ৰবাত বিজি হৈ আছে 10টা বজাৰ পৰা আছে ক'ত আছিলে আপুনি মই এতিয়া কোৱাৰ্টাৰতে আছোঁ বাৰু মই কিবা কাম কৰি আছিলোঁ কোৱাৰ্টাৰৰ পৰা আপুনি ইয়াত আহিবলৈ কিমান সময় লাগে নাই আহিছিলোঁ মই আহি পেলাই আকৌ গৈছোঁ মানে অলৰেডি আমি যেতিয়া চাইছোঁ তেতিয়া গোটেই অফিচে বাহিৰৰ যিবিলাক এইবিলাক গোটেই বন্ধ আছিলে এতিয়া জাষ্ট খুলিছে আপোনাৰ পৰ্ট গেটে আপুনি কোনটো ৰেংকত আছে মই জুনিয়ৰ এছিষ্টেণ্ট জুনিয়ৰ এছিষ্টেণ্ট এনেই কিমানটা বজাত আহে আপোনাৰ মই সদায় এনেকুৱা সোনকালে আহোঁ বাৰু আজি অকণমান পলম আছে ষ্টেটিষ্টিকেল ডিপাৰ্টমেণ্ট ক'ত আছে কাৰ্যালয়টো জুনাই এতিয়া 10:30 হৈ গ'ল ষ্টেটিষ্টিকেল হ'ব নেকি হয় 10:30 বজাত আহি পায় ডেইলি আহে আজি অলপ কেইটা বজাত আহে নি 10:30 বজাত আহে তেনেকুৱা হ'লে তাৰ আগত নাহে হয় এতিয়ালৈ কি হৈছে জানো আপুনি কোনটো পষ্টত আছে মই ফিল্ড এছিষ্টেণ্ট অমৃত পেগু পাৰ্মানেণ্ট চাৰিজন আছে হয় অকলে আহিছোঁ এতিয়া তেনেকুৱা অসুবিধা নাই এতিয়া যদি কিবা মানুহ আহে জনতা আহে আপোনাক আপুনি কেনেকৈ এইটো কিবা কৰিব অফিচৰ কাম কাজ কৰিব কাম কাজটোতো আহে বাৰু আজিয়ে অলপমান লেট হৈছেগৈ আহে 10:30 পাছত আহে আৰু মানে চবেই আহে তাৰ আগত কিন্তু নাহে তাৰ আগত কেতিয়াবা আহে কেতিয়াবা নাহে আৰু চৰকাৰী আপোনালোকৰ অফিচাৰটো কিমান বজাত দিয়া হৈছে 9:30 অফিচটো খোলোৱে আৰু ইয়াত বিষয়া কোন আছে বিষয় আমাৰ এছ ডি অ' ছাৰ আছে ধেমাজি নামটো ডিম্বেশ্বৰ পেগু ক'ৰ পৰা আহে ই ধেমাজিৰ পৰা আহে ডিব্ৰুগড়ৰ পৰা আহে ডিব্ৰুগড়ত আছে সদায় আহে এতিয়া ছুটি আছে বাৰু তাৰে ই 10টা বজাত আহে আকৌ অফিচাৰ অঁ আমাৰ তাৰে আজি ছুটি আছে যে বাকীবোৰ 10:30 বজাত আহে 10:30 আহে আপোনালোকৰ কৰ্মচাৰী বৰ্তমান আজি তাৰিখলৈকে পেগু ছুটি আছে ছুটি দুজন আছে অঁ আপোনালোকৰ টেবুলৰ ওপৰত আমি জনতা এইটো এদিনা এই অলপ ভিতৰ চাইডৰ বুঢ়া একদম আহিছিলে মানে সি কাইখিনি এই ৰাখিখিনি গুচি গ'ল মানে আকৌ মনতো নাই আমি কাৰ্টুনো মই দেখা নাই এতিয়ালৈ